নমস্কাৰ, মায়োজু মেটছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। ইতিমধ্যে মই যিটো কুইজ প্ৰতিযোগিতা পাতিছিলোঁ, প্ৰশ্ন দিছিলোঁ প্ৰত্যেকটো এপিছ'ডৰ, তাত পাঁচগৰাকী ব্যক্তিৰ নাম উল্লেখ কৰি থৈছিলোঁ। তাৰে চাৰিগৰাকীৰ ইতিমধ্যে মই ঠিকনা পাইছোঁ, কিন্তু ছানোৱাৰ হুছেইন তেখেতৰ ঠিকনাটো মই পোৱা নাই। তেখেতৰ ঠিকনাটো মোৰ কমেণ্টত যদি লিখি দিয়ে তেতিয়াহ'লে মই ভাল পাওঁ। তেওঁক অনুৰোধ জনালোঁ, লকডাউন খুলিলে এই তেখেত পাঁচগৰাকীলৈ মই কিবা এটা উপহাৰ পঠিয়াম বুলি ভাবিছোঁ। গতিকে লকডাউন খোলাৰ আগে আগে ছানোৱাৰ হুছেইন ডাঙৰীয়াই যাতে কমেণ্টত তেখেতৰ এড্ৰেছটো, ঠিকনাটো দি দিয়ে। ইতিমধ্যে কৰোণাৰ যিটো বিশ্বৰ সংকট এটা হৈছে, সেই কৰোণাৰ বাবে আজি মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ে তেখেতে 3 মে'লৈ ভাৰতবৰ্ষ লকডাউনৰ সময়সীমা বঢ়োৱা বুলি ঘোষণা কৰিছে। ইতিমধ্যে বহুত ষ্টুডেণ্টেই মোক ৰিকুৱেষ্ট কৰি আছে যে ছাৰ, ক্লাছ 10 আৰু 9 বিশেষকৈ তেখেতসকলৰ ক্লাছ ৱাইজ, চেপ্টাৰ ৱাইজ মোক মানে এপিছ'ডবিলাক বনাবলৈ অনুৰোধ কৰি আছে। কিন্তু এপিছ'ড নম্বৰ 25ত মই কৈছিলোঁ যে কি কাৰণে মই ক্লাছ ৱাইজ বনোৱা নাই এপিছ'ডবিলাক, কাৰণ আমি যেতিয়া ক্লাছ 10 বা 9 মেথছবিলাক কৰোঁ তেতিয়া আমি কিছুমান সৰু সৰু কথা পাহৰি যোৱাৰ কাৰণে আমাৰ টান লাগে। সেইকাৰণে মই ভাবিছিলোঁ যে ক্লাছ 9-10 যিখিনি আমাৰ চিলেবাছ, সেই ভিত্তিত আমাৰ যিবিলাক সৰু ক্লাছৰ জানিবলগীয়া কথা সেইবিলাকো মই কৈ যাম আৰু লাহে লাহে তেওঁলোকে সহজ পাব। কিন্তু পৰিস্থিতিৰ খাতিৰত, ছাত্ৰ ছাত্ৰীসকলৰ খাতিৰত মই ভাবিছোঁ যে এইবাৰৰ পৰা মই প্ৰতিদিনে নহ'লেও এদিন বাদ এদিন ক্লাছ 10 আৰু ক্লাছ 9 মানে ক্লাছ ৱাইজ আৰু চেপ্টাৰ ৱাইজ সহজকৈ চেপ্টাৰবিলাক বুজাবলৈ যত্ন কৰিম। তাৰ লগে লগে অৱশ্যে মই যিবিলাক বহুত ইম্পৰ্টেণ্ট কথা তাৰ লগত মিলা ক্লাছ 10 চেপ্টাৰটো পঢ়াওঁতে যিখিনি কথা লাগে সেই ধৰণেও মাজে মাজে দি থাকিম। কিন্তু চেপ্টাৰ ৱাইজ মই আৰম্ভ কৰিম বুলি ভাবিছোঁ ছাত্ৰ ছাত্ৰীৰ খাতিৰত। গতিকে ইতিমধ্যে অৱশ্যে বিভিন্ন আমাৰ অনলাইনো আছে, অনলাইনত বিভিন্নজনে আৰম্ভ কৰিছে আৰু অনলাইনত মাৰিলে পোৱাও যায় তেওঁলোকৰ কি আছে 9-10 বা বেলেগ বেলেগ ক্লাছৰো NCERTৰ বিশেষকৈ কিতাপবিলাকৰ চলিউশ্যনবিলাক আছে। গতিকে মই চলিউশ্যনৰ ওপৰত সিমান গুৰুত্ব দিয়া নাছিলোঁ। মই ভাবিছিলোঁ যে যিহেতু সৰু সৰু কথাবিলাক লাহে লাহে ষ্টেপ বাই ষ্টেপ যদি গৈ থাকে তেতিয়াহ'লে ক্লাছ 10 যিখিনি কথা মই যেতিয়া বুজাম তেতিয়া সুবিধা হ'ব, সহজ পাব। গতিকে পৰিস্থিতিৰ খাতিৰত যিহেতু ক্লাছ ৱাইজ বা চেপ্টাৰ ৱাইজ কৰিম বুলি ভাবিছোঁ, তাৰ মাজে মাজে কিন্তু সৰু সৰু কথাবিলাকো মই আলোচনা কৰি যাম যাতে সকলোৰে লাভ হয়। গতিকে ইয়াৰ পিছত যেতিয়া চেপ্টাৰ ৱাইজ মই ক্লাছ ৱাইজ বুজাই যাম, সেই এপিছ'ডবিলাকত মই ভাবোঁ যে ডাইৰেক্টলি ক্লাছ 10 যদি ক্লাছ চেপ্টাৰ ৱাইজ ক্লাছ 10 ছাত্ৰ ছাত্ৰীক বুজাওঁ তেতিয়াহ'লে মই তেওঁলোককহে এড্ৰেছ কৰিম সেইদিনাখন, যিদিনাখন ক্লাছ 10 হ'ব ক্লাছ 10 ছাত্ৰ ছাত্ৰীক এড্ৰেছ কৰিম। গতিকে মই তেতিয়া তুমি বুলি সম্বোধন কৰিম বুলি ভাবিছোঁ। ঠিক তেনেকৈ 9 দিনাখন 9 ষ্টুডেণ্টকহে মই সেই চেপ্টাৰটো বুজোৱাৰ কথা ক'ম। গতিকে 9 তেতিয়া মই তুমি বুলি সম্বোধন কৰিম, তাৰমানে সেইখিনি অকল ষ্টুডেণ্ট বুলি ধৰি ল'ম। এইখিনি কথা মই আগতে কৈ থ'লোঁ। গতিকে বাকী মই যিখিনি সাধাৰণভাৱে লাগে মোৰ যিবিলাক জেনেৰেল এপিছ'ড, সেই জেনেৰেল এপিছ'ড সকলোৰে কাৰণে মোৰ শুভাকাংক্ষী তথা ল'ৰা ছোৱালীৰ গাৰ্জেন যিসকলে বিচাৰে সেইসকলৰ কাৰণে। গতিকে তেওঁলোক তেতিয়া জেনেৰেল এপিছ'ডবিলাক মই আপুনি বুলি সকলোকে সম্বোধন কৰিম। কিন্তু যেতিয়া ক্লাছ ৱাইজ বা এপিছ'ড ৱাইজ মই বুজাওঁ তেতিয়া সেইখিনি ক্লাছৰ ছাত্ৰ ছাত্ৰীকহে মই কৈ আছোঁ কথাটো, সেইকাৰণে তুমি শব্দটো ব্যৱহাৰ কৰি তেওঁলোকে তেতিয়া তেনেকৈ বুজাম বুলি মই ভাবিছোঁ। গতিকে আজিলৈ এইখিনিতে, এইটো মোৰ 32 নম্বৰ এপিছ'ড দিলোঁ,
এইখিনি। তাৰপিছত 33ৰ পৰা মই চেষ্টা কৰিম যাতে ক্লাছ 10 আৰু ক্লাছ 9 সামৰিব পাৰোঁ। আজিলৈ এইখিনি। ষ্টে হোম, ষ্টে চেফ। 3 তাৰিখলৈকে আমি ঘৰত থাকিব লাগে আৰু ছাত্ৰ ছাত্ৰীসকলে পঢ়া শুনা কৰিব লাগে, গতিকে ব'ৰ হ'ব নালাগে। এইখিনি এটা গোল্ডেন চান্স, যিমান পাৰা সিমান পঢ়ি যোৱা, যিমান পাৰা সিমান পঢ়ি যোৱা। বিশেষকৈ মেথছ প্ৰেক্টিছৰ কথা, যিমান প্ৰেক্টিছ কৰিবা সিমানে সহজ লাগিব, সিমানে টানবিলাক খুলি খুলি যাব, এইটো মানে এইটোৱে নেকি। গতিকে সদায় প্ৰেক্টিছ কৰি গৈ থাকা, এদিন ভাল হ'বই। মেথছ একেবাৰে সহজ আৰু সহজ হ'ব। ধন্যবাদ।